মোৰ মোবাইলত এটা এছ এম এছ আহিছে, মই এছ এম এছটো অন কৰিলোঁ। অন কৰাৰ পিছত ছাৰ্ভিছত ক্লিক কৰিলোঁ। মই আগতে গম পাইছিলোঁ এইটো এছ এম এছ বেংকৰ পৰা হয়, তাৰপিছত এছ এম এছটো এইটো হয়। তাৰপিছত দেখিলোঁ এছ এম এছটো অন কৰি এইটো এটা যোজনা হয়, পি এম কিষাণ সন্মান নিধি যোজনা। মই দেখিছোঁ অনলাইনত এতিয়ালৈকে দিয়া নাই, কামিং চুন দেখুৱাইছে, মই অফলাইন কৰিছিলোঁ। তাৰপিছত মই এটা ব্ৰাউজাৰ অন কৰিলোঁ, ব্ৰাউজাৰ অন কৰি মই ছাৰ্চ কৰিলোঁ পি এম কিষাণ নিধি, ছাৰ্চ কৰিলোঁ। মই ছাৰ্চ কৰাৰ পিছত দেখিব পাৰিলোঁ ইয়াৰ বিষয়ে বহুতো আপলোড আছে। যোৱাকালি উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীয়ে এটা মিটিং দিছিল, সেই মিটিঙত এই যোজনাটো আৰম্ভ কৰিছে। আৰম্ভ কৰাৰ লগে লগে আপুনি ইয়াতে দেখিব পাৰিছে ট্ৰেন্সফাৰ টুডে 24 February 2019 পি এম মোদী উইল, এইবিলাক 6000ৰ এটা স্কিম, 2000 কিয় সোমাল। তাৰপিছত মই আৰু স্কুল ডাউন কৰি ইয়াতে পঢ়িলোঁ। ইয়াতে পঢ়াৰ পিছত দেখিলোঁ যে 500 টকা কৰি পাৰ মান্থ দিছে, 2000 কৰি সোমাব তিনিটা ইনষ্টলমেণ্টত। তাৰপিছত মই দেখিলোঁ অনলাইন এপ্লাই কৰাৰ কিবা ফৰ্মুলা আছে নেকি, মই চালোঁ অনলাইনৰ এতিয়ালৈকে দিয়া নাই। যেতিয়া অনলাইনত দিব মই আন এটা ভিডিঅ' বনাই দিম। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু ওলাই অহা বেল আইকনটো দবাই দিয়ক। ভিডিঅ'টো শেষলৈকে দেখাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।